নমস্কাৰ আজি আমি কথা পাতিম নাৰ্ভৰ ওপৰত নাৰ্ভৰ বিভিন্ন সমস্যাই দেখা দিয়ে নহয় জানো তাৰ বিভিন্ন লক্ষণো দেখা দিব পাৰে সাধাৰণতে বুজিবলৈ গলে নাৰ্ভে কেনে ধৰণে কাম কৰে আমি এটা ঘৰৰ ইলেক্ট্ৰিকেল ওয়্যাৰিঙৰ কথা ভাবিব লাগিব অৰ্থাৎ এটা ঘৰৰ ইলেক্ট্ৰিকেল ওয়্যাৰিং খিনি ওপৰতে নিৰ্ভৰ কৰে আমাৰ ঘৰৰ লাইট জ্বলি থকাটো নহয় জানো একে ধৰণে আমাৰ শৰীৰৰ নাৰ্ভাছ সিস্টেমবোৰ তেনে ধৰণে কাম কৰে কাৰণ সেই যিবোৰ নাৰ্ভ সেইবোৰে কিছুমান কাৰেণ্টৰ দৰে ষ্টিমুলেশ্যন দিয়ে আৰু যাৰ সহায়ত আমাৰ শৰীৰে সেই ষ্টিমুলেশ্যন পাই কাম কৰি থাকে এতিয়া যদি আমাৰ ঘৰৰ ভিতৰৰ ওয়্যাৰিং খিনি যিকোনো জায়গাতে শৰ্ট সাৰ্কিট হ'ল বা ক'বাত কাট খাই গ'ল বা কিবা কাৰণত খেলিমেলি হ'ল তেনেহলে কি হ'ব পাৰে যিকোনো জায়গাতে লাইটৰ নজলা হ'ব পাৰে যিকোনো সময়তে জুই জ্বলি লাগি যাব পাৰে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰবলেম সমস্যা দেখা দিব পাৰে একে ধৰণে আমাৰ নাৰ্ভৰ প্ৰবলেমৰ ক্ষেত্ৰতো সমস্যাবোৰ বেলেগ বেলেগ ধৰণে দেখা দিব পাৰে কি ধৰণৰ সমস্যা বা লক্ষণ সাধাৰণতে নাৰ্ভৰ প্ৰবলেম হ'লে দেখা দিয়ে হেতু বিষয় প্ৰথমতে কথা পাতি লওঁ হেতু হৈছে আমাৰ বহুতৰে হয়তো নাৰ্ভৰ উইকনেছ বা ড্যামেজ হ'লে শৰীৰতো উইকনেছ আহি পৰে যেনেকৈ ধৰি লওক হাতখন কঁপিবলৈ আৰম্ভ কৰে ভৰিগিটা থৰথৰকৈ কঁপিবলৈ আৰম্ভ কৰে বা কিছুমানৰ হয়তো খুব বেছি বিষ হ'ব পাৰে কোনো ধৰণৰ কঁপনি নাথাকে কিন্তু বিষও এটা এনেকুৱা নাৰ্ভৰে প্ৰবলেমৰ লক্ষণ হ'ব পাৰে কিছুমানৰ ভৰি খুব বেছি পুৰণি বা গাৰ কিছুমান জেগাৰ পুৰণিও হ'ব পাৰে আৰু কিছুমানৰ আকৌ সেন্সেশন নাইকিয়া হৈ যোৱা বা কমি যোৱাও দেখা দিব পাৰে আৰু তাৰোপৰি পেৰালাইসিস দৰে প্ৰবলেমৰো সৃষ্টি হ'ব পাৰে এতিয়া গম পালে যে নাৰ্ভৰ প্ৰবলেমৰ এটা লক্ষণ নহয় বিভিন্ন ধৰণে এই সিম্পটম দিব পাৰে যিকোনো অংশত কোনটো অংশত কেনে ধৰণে অপকাৰ কৰিছে হেতুৰ ওপৰতে নিৰ্ভৰ কৰে এতিয়া এই নাৰ্ভক ঠিক কৰি ৰাখিবলৈ আমাৰ ডক্টৰ পৰামৰ্শৰ প্ৰয়োজন হয় মেডিচিনছৰ প্ৰয়োজন হয় কিন্তু কিছুমান কথা আমাৰ নিজৰ হাততো থাকে কাৰণ এই নাৰ্ভৰ হেলথ আমি অতি সহজতে কেইটামান খাদ্যৰ দ্বাৰা আৰু কিছুমান ভাল হেবিটছৰ দ্বাৰা মেইনটেইন কৰি ৰাখিবলৈ আৰু ইমপ্ৰুভ কৰিবলৈ আমি পাৰো আৰু সেইখিনি বিষয়ে আজি এটাকৈ এতিয়া মই কৈ যাম নাৰ্ভৰ হেলথৰ বাবে মই 10টা পইণ্ট আপোনালোকক এটাকৈ কৈ যাম যিকেইটা অতি দৰকাৰী আৰু গোটেই কেইটা ফলো কৰাটো বহুত প্ৰয়োজনীয় প্ৰথমটো হৈছে যে যথেষ্ট পৰিমাণে পানী খাব লাগে কাৰণ শৰীৰত যদি ডিহাইড্ৰেশ্যন হয় তেনেহলে নাৰ্ভৰ খেলিমেলি হোৱাটো স্বাভাৱিক হয় আমাৰ শৰীৰটো বেছিভাগ অংশই পানীৰে গঠিত হয় আৰু সকলো ধৰণৰ ফাংচন কৰি থাকিবলৈ অকল কিডনিৰ বাবেই নহয় সকলো ধৰণৰ ফাংচন লগতে নাৰ্ভৰ হেলথৰ বাবেও এই পানীৰ প্ৰয়োজন অতি বেছি দ্বিতীয়টো কথা হৈছে যে আমি খালি ভৰিয়ে ৰেগুলাৰলি অকমান সময় হলেও খুজ কাঢ়িবলৈ চেষ্টা কৰিব লাগে খালি ভৰিয়ে খুজ কাঢ়িলে এই ৰিফ্লেক্সেছবোৰ ষ্টিমুলাছ পায় আৰু লগতে আমাৰ অকল ঘৰৰ ভিতৰৰ পকা মজিয়াত খুজ কাঢ়ি থাকিলে সেই ষ্টিমুলাছখিনি কমকৈ পোৱা যায় বাহিৰৰ ঘাঁহনিত বা মাটিত খুজ কাঢ়িলে সেই ষ্টিমুলাছবোৰ আমাৰ বেছিকৈ পোৱা যায় আৰু তেনে ধৰণে আমাৰ নাৰ্ভাছ সিস্টেমটো ষ্ট্ৰং কৰে আৰু এটা কথাত গুৰুত্ব দিয়াটো দৰকাৰী হেতু হৈছে যে এলকহল আৰু স্মোকিং এই দুইটাই নাৰ্ভাছ সিস্টেমৰ বাবে অতি বেছি অপকাৰী হয় তাৰ লগতে কৈ থওঁ যে টোপনিটো অতি প্ৰয়োজনীয় হয় আৰু কেফেইনো আমি শৰীৰত কমাব লাগে কেফেইন যুক্ত খাদ্য কমাব লাগে কেফেইন ক'ত পাওঁ আমি চাহ কফি এইবোৰত আমাৰ কেফেইন থাকে তাৰ কোৱান্টিটিটো অলপ কমাই আনিব লাগে তেতিয়াহে আমাৰ টোপনিটো ভাল হ'ব আৰু টোপনিটো আমাৰ নাৰ্ভাছ সিস্টেমৰ বাবে অতি প্ৰয়োজনীয় হয় ব্লাড প্ৰেছাৰৰ খেলিমেলি আৰু ডায়াবেটিছৰ খেলিমেলি থাকিলে সাধাৰণতে নাৰ্ভাছ হেলথত বহুত বেছি অপকাৰ কৰে সেইবাবে এইখিনি কন্ট্ৰলত ৰখাটো প্ৰয়োজনীয় লগতে এই যিকিটা মই টিপছ কৈ গৈছো সেইখিনিও মানি চলাটো দৰকাৰী নাৰ্ভৰ বাবে প্ৰয়োজন পৰে আমাৰ হেলদি ফেটছৰ আৰু সেই হেলদি ফেটছ আমি পাব পাৰো বিভিন্ন ধৰণৰ বাদামৰ জৰিয়তে আৰু কেইটামান সিডছৰ জৰিয়তে সেই সিডছ কেইটা হৈছে আমাৰ সানফ্লাৱাৰ সিডছ পামকিন সিডছ টিচি গুটি চিয়া সিডছ এনেকুৱা ধৰণৰ গুটিসমূহ বহুত ভাল হয় লগতে তৰবুজৰ গুটি ৱাটাৰমেলন সিডছ সেইখিনি সেই গুটি জাতীয় বস্তুত ভৰপূৰ পৰিমাণে হেলদি ফেটছ পোৱা যায় যিবোৰে আমাৰ নাৰ্ভাছ সিস্টেমত সহায় কৰে ব্ৰিডিং এক্সাৰসাইজ আৰু মেডিটেশ্যনেও আমাৰ নাৰ্ভাছ সিস্টেমটোক বহুতখিনি সাৰ পানী দিয়াত সহায় কৰে সেইবাবে ব্ৰিডিং এক্সাৰসাইজটো আমি ৰেগুলাৰলি কৰিবলৈ চেষ্টা কৰিব লাগে ইয়াৰ পিছৰটো দৰকাৰী কথা হৈছে সূৰ্যৰ পোহৰ য'ৰ পৰা আমি ভিটামিন ডি পাওঁ আৰু সূৰ্যৰ পোহৰে আমাৰ নাৰ্ভাছ সিস্টেমটো এক্টিভেট কৰিবলৈ সহায় কৰে ৰাতিপুৱাৰ ভাগত 15 মিনিটৰ পৰা 20 মিনিট সময় যথেষ্ট হয় যদি আপোনালোকে সূৰ্যৰ পোহৰ নিজৰ গাত পৰিবলৈ দিয়ে তেনেহলে আপোনালোকৰ নাৰ্ভাছ সিস্টেমটো আৰু বেছি ষ্ট্ৰং হ'বলৈ সহায় হ'ব এতিয়া যাওঁ ডাইৰেক্ট খাদ্যলৈ খাদ্যৰ ক্ষেত্ৰত শাক-পাচলিৰ ভিতৰত আমাৰ ব্ৰকলি
পালেং শাক আৰু হটমূল যিটো এস্পেৰাগাছ বুলি কয় এই গোটেইকেইটা খাদ্য আমাৰ নাৰ্ভাছ ছিষ্টেমৰ বাবে ভাল হয় ফল মূলৰ ভিতৰত আমাৰ সকলো ধৰণৰ বেৰিজ যেনেকৈ ষ্ট্ৰবেৰী হওক ক'লা জামু হওক বা নুনি গুটি হওক বা লগতে আমাৰ ক'লা আঙুৰ এইকেইটাও নাৰ্ভাছ ছিষ্টেমৰ বাবে বহুত ভাল হয় আন এটা দৰকাৰী কথা যে কপাৰৰ কোৱান্টিটিও আমাৰ শৰীৰত ঠিক হৈ থাকিব লাগে যদি নাৰ্ভাছ ছিষ্টেমটো ভাল হৈ ৰাখিব বিচাৰিছে তাৰ বাবে কপাৰৰ বাবে বেষ্ট হয় আমি তামৰ পাত্ৰত পানী থৈ পেলাই সেই পানী ব্যৱহাৰ কৰিলে আমাৰ কপাৰৰ কিবা ডেফিচিয়েঞ্চি থাকিলেও বহু পৰিমাণে ই আমাক সহায় কৰিব আৰু বিশেষকৈ গৰমৰ দিন যেতিয়া আহিব এই তামৰ পাত্ৰত পানী থৈ পেলাই খাবলৈ নাপাহৰিব ইয়াৰ উপৰিও মাছ যেহেতু তাত ওমেগা 3 ফেটি এচিডছ ভৰপূৰ পৰিমাণে পাই বহুত ভাল হয় বিশেষকৈ আমাৰ সেলমন ফিশ বা আমাৰ সাগৰীয় মাছসমূহত বেছি ওমেগা 3 ফেটি এচিডছ পোৱা যায় কিন্তু অৱশ্যে আমাৰ পুখুৰী বা নদীৰ মাছো কোনো ক্ষেত্ৰত কম নহয় সেয়াও আপোনালোকে নিশ্চয় খাব পাৰিব তাৰোপৰি আমাৰ কেঁচা হালধিৰ ৰস আৰু লগতে গ্ৰীণ টিও আমাৰ নাৰ্ভাছ ছিষ্টেমত বহু ক্ষেত্ৰত সহায় কৰে অৱশ্যে গ্ৰীণ টিত কেফেইন থাকে সেইবাবে যদি টোপনিৰ খেলিমেলি আছে বহুত বেছি কোৱান্টিটিত খাব নালাগে আৰু যদি খেলিমেলি নাই তেনেহ'লে নিশ্চয় আপোনালোকে খাব পাৰিব এনেধৰণে এইকেইটা টিপছ যদি আপোনালোকে মানি চলে তেনেহ'লে বহু গুণে আপোনালোকৰ নাৰ্ভাছ ছিষ্টেমখিনি ষ্ট্ৰং হৈ থাকিব আৰু যদি উইকনেছ হ'বলৈ আৰম্ভ কৰিছে সি ছাপৰ্ট ছিষ্টেমখিনি পাই যাব আশা কৰোঁ ভিডিঅ'টোৱে বহু ক্ষেত্ৰকে সহায় কৰিব বহু লোককে সহায় কৰিব বিভিন্ন ধৰণৰ লক্ষণে দেখা দিব পাৰে সকলো ধৰণৰ লক্ষণৰ ক্ষেত্ৰতে ই নিশ্চয় সহায় কৰিব আৰু সেইবাবে ব্যৱহাৰ কৰিব বুলিও আশা ৰাখিলোঁ আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ